মহাবিদ্যালয় আমি 2022ত নেশ্যনেল মেডিকেল কাউন্সিলত আবেদন কৰিম, 2023ত ইয়াত ইনস্পেকশ্যন আহিব আৰু মই ভাবোঁ যে 2023ৰ বেটছটোৱে ইয়াত এডমিশ্যন ল'ব। আউটডোৰ কেতিয়ালৈকে হ'ব? আউটডোৰ যেতিয়া আমি আবেদন কৰিম 2022ৰ নৱেম্বৰ ডিচেম্বৰত ইয়াত আউটডোৰ হ'ব। আমি এপইণ্টমেণ্ট, ৰিক্ৰুটমেণ্ট এইবিলাকৰ গোটেই কাম মে জুন মাহৰ পৰা বাইছৰ এতিয়া কিমানমান কাম সম্পূৰ্ণ হৈছে? এতিয়া ইয়াতে 75% কাম, আৰু যদি দিনে ৰাতিয়ে ইয়াত কৰে উইথ 1500 লেবাৰ এবছৰ লাগে। কিন্তু আমাক এবছৰত হস্পিটেলখন নালাগে যিহেতু আমি 23ত কৰিম, সেইকাৰণে মোটামুটি ডেৰ বছৰ তেওঁলোকে পাব, ডেৰ বছৰৰ ভিতৰত হৈ যাব। আৰু অপিডি ইমাৰ্জেঞ্চি লাগে, আৰু এইখন মেডিকেল কলেজ আপোনালোকে ইয়াত প্ৰথমতে সম্পূৰ্ণ নাৰ্ছ হোষ্টেল আছে, ষ্টুডেণ্টৰ হোষ্টেল বাকী জেগাত 100% বনাই আছোঁ, ইয়াত প্ৰথমতে 250 হৈছে। আৰু ডক্টৰৰ ইয়াত অসুবিধা নহয় কাৰণ গুৱাহাটীৰ ব্ৰিজখন হৈ যোৱাৰ লগে লগে ফাঁচি বজাৰৰ পৰা ইয়ালৈকে আধা ঘণ্টা সময় নালাগে, গতিকে ডক্টৰৰ অভাৱ নহয়।